নমস্কাৰ বন্ধুসকল, আজি মই 7 নম্বৰ দিন। বাকী বেলেগ কাম একো নতুন কৰা নাই, আগৰ দৰে কৰি আছোঁ, পানী দানা দিয়া। আজি কেৱল কেইটামান মুৰ্গী বাচি পেলাই মই বেলেগকৈ ৰাখিছোঁ। সৰু সৰু চাইজৰ মুৰ্গী আছিল, সৰু ঘৰ এটা বনাই পেলাই বাচি ওলাই দিছোঁ, যাতে ইয়াতে খোৱা লোৱা অসুবিধা নহয়, নহ'লে ইয়াতে ডাঙৰ মুৰ্গীলৈ খাবলৈ টান পায়। আৰু আজি ওজন কৰিছিলোঁ, এভাৰেজ বডি ৱেইট 170 গ্ৰাম আহিছে আজি 7 দিনত। ছুপাৰভাইজাৰ কোৱা মতে ঠিকে আছে কোম্পানীৰ ফালৰ পৰা। এইটো সৰু ঘৰ বনাইছোঁ, অলপ দুৰ্বল মুৰ্গীবিলাক বাচি পেলাই ওলাই দিছোঁ। ইয়াতে সৰু চাইজৰ দুইটা আছে। ধন্যবাদ বন্ধুসকল ভিডিঅ'টো চোৱাৰ বাবে।